নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে প্ৰথম সংবাদ ষ্টুডিঅ'ত প্ৰগিতাশ্ৰী। প্ৰথমে আপোনালোকক জনাব বিচাৰিছো যে অসমক বিশ্বৰ সন্মুখত লজ্জানত কৰিও যেন হেঁপাহ পলোৱা নাই অসম ক্ৰিকেট সন্থাৰ। ইষ্ট্ৰী, হেয়াৰ ড্ৰায়াৰ, ভেকুম ক্লিনাৰ লৈ আন্তঃৰাষ্ট্ৰীয় মানৰ এখন ক্ৰিকেট ষ্টেডিয়ামৰ পিচ শুকুৱাবলৈ কৰা শিশু সুলভ কৰ্মকাণ্ডৰ পিছত বিশ্বজুৰি ধিক্কাৰ আৰু গঞ্জনাও যেন লজ্জিত কৰিব পৰা নাই অসম ক্ৰিকেট সন্থাৰ বিষয়ববীয়াক। ইষ্ট্ৰী, হেয়াৰ ড্ৰায়াৰৰ পিছত এইবাৰ এ চি এৰ সম্পাদক দেৱজিৎ শইকীয়াই উলিয়ালে মোবাইল ফোনৰ ফ্লেশ টেকনলজি। দৰ্শকৰ স্মাৰ্টফোনৰ ফ্লেশ লাইটেৰে শুকালেহেঁতেন বৰ্ষাপাৰ গেলা পিচ আৰু নিউজ 18ৰ সন্মুখত ইষ্ট্ৰী, হেয়াৰ ড্ৰায়াৰ ব্যৱহাৰ কৰাক লৈ আত্মপক্ষৰ সমৰ্থনত অদ্ভুত যুক্তি দাঙি ধৰিবলৈ গৈ মোবাইল ফোনৰ ফ্লেশেৰে পিচ শুকুৱাৰ মন্তব্য কৰি পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে এ চি এৰ সম্পাদক দেৱজিৎ শইকীয়া। কালি ইয়াতে আপুনি মন কৰিলে নে যে গোটেই দৰ্শকে মোবাইল জ্বলাই দিছিলে এটা সময়ত, কিহৰ কাৰণে? চবৰ এটা আশা হৈছিলে যে মোবাইলৰ পৰা অলপ পোহৰ হওক, অলপ হিট ৰেডিয়েট হওক, যাতে ফিল্ডখন শুকাই। মোবাইলৰ হিটৰ কাৰণে নহয়, তেওঁলোকে এটা মেছেজ দিব বিচাৰে, ফূৰ্তি কৰিছিলে। ডেট ইজ এ ফূৰ্তি কৰা নহয়, সেইটোত এটা মেছেজ গৈছে যে আমি সকলোৱে মিলাই পেলাই ফিল্ডখন শুকুৱাওঁ। ফিল্ডখন শুকুৱাবলৈ কি কি পদ্ধতি আমি অৱলম্বন কৰিব পাৰোঁ? নিউজ 18ৰ সাংবাদিকৰ প্ৰশ্ন।